কঁঠাল খাওঁ, কঁঠাল। আৰু আজি বতৰ বিৰাট সুন্দৰ, নিশ্চয় বেকগ্ৰাউণ্ডত চাওক একদম বৰষুণ দি আছে আৰু বতৰটো একেবাৰে ঠাণ্ডা ঠাণ্ডা, গতিকে কঁঠাল খাই গাটো ভিতৰৰ পৰা অলপ গৰম তুলিব লাগে নে কি কয়? কঁঠাল খাওঁ, কঁঠাল কঁঠাল দিয়া, কটাই দিয়া এ। আহা, আৰম্ভ কৰোঁ দিয়ক। মিঠাতেল লগাই নল'লে বহুত আঠা লাগিব, আঠা আঠা। আৰু কঁঠালৰ আঠা সহজে নেৰে, কিন্তু উঠলৈকে লাগিব, এইটো চিয়'ৰ। কিন্তু খাই ভাল পাওঁ, মই বহুত ভাল পাওঁ খাই। মজা। চিয়েৰ্ছ, টেষ্ট কৰিছোঁ। গুটিয়ে নাছিলে এইটো, গুটি একেবাৰে সৰু যেন লাগিছে। গুটিটো একেবাৰে সৰু আৰু কিছুমান ফুটাত গুটি নাইয়েই। তো এতিয়া আৰু খাই শেষ কৰিম, গোটেইটো নহয়, আৰু ল'ৰাকেইটাও আহিছে, ল'ৰাকেইটাও খাব। বেটা, হা, পাত কঁঠাল এইটো একেবাৰে পাত কঁঠাল, একেবাৰে সৰু সৰু গুটি। এইটো গুটি চাওকচোন, এইটো এইটোনো গুটি হ'লনে? একেবাৰে সৰু সৰু গুটি বেটা, পাত কঁঠাল খোৱা। বহি লওঁ হ'ল, আৰু এইটো আমাৰ কঁঠাল খোৱাৰ এইটো গাঁৱলীয়া ষ্টাইল। কঁঠাল এটা ফালি লৈ আৰু মেল খুৱাই লৈ চবেই নিজৰ নিজৰ ফালৰ পৰা এফালৰ পৰা খাব লাগে নে কি কয়? এইবোৰ প্লেট বাতি কিবা কিবি কৰি থাকি লাভ নাই। আৰু আগৰ দিনত মানুহে খাইছিলে কিহত জানো এটা? কিহত খাইছিলে? কলপাতত, অঁ কি, কচুপাতত, কলপাতত নহয়, কচুপাতত, কলপাতত। কলপাত কোনে বিচাৰি থাকে? কঁঠাল এটা ফালিব, কচুপাত কেইখনমান ছিঙি আনিব, কচুপাতত আঠা নালাগে, নিশ্চয় আপোনালোকে জানে কথাটো। কঁঠালটো এইটো পিংকুটো ন, পিংকুটা এইটো একেবাৰে সৰু সৰু ফুট। কি চেপান বুলি নকয় ন, আঠা। কি খাব আজিকালি ল'ৰা কথা হাকিম, হাকিম কঁঠাল খাবি? আ এ ফালি নিদে খাই ল'বি, ইয়াতে আছে টেবুলত, থৈ দিয়ে ইয়াতে। বাগানত চাফ চিকুণ কৰি আছে আমাৰ কাম কৰা মানুহজন, চাই শ্ৰমিক। আজি কঁঠাল খোৱাকে ভিডিঅ' দিম আজি, বতৰ বৰষুণ, বাহিৰত কলকো ওলাব পৰা নাই, কঁঠাল খাইছোঁ, কঁঠাল খোৱাকে আজি ভিডিঅ'টো, এইটোকে কঁঠাল খোৱা ভিডিঅ'কে দিছোঁ আকৌ। আপোনালোকে কঁঠাল কাৰণে কমেণ্ট কৰিব, ভাল লাগিলে আৰু ভিডিঅ'টো ভাল লাগিলে নিশ্চয় এটা লাইক কৰি দিব। কঁঠাল কিন্তু একচুৱেলি বতৰৰ ফল, বতৰত খাব লাগে। আম, কঁঠাল, লিচু, যিকোনো বস্তু যিটো বতৰৰ ফল হয়, অলপ হ'লেও কম পৰিমাণে হ'লেও খাব লাগে। এফাল খতম, পেট টাইট।
এক ফাল খাই দিলো আৰু এই ফালটো আছে আকিমে খাই দিব আৰু ইমানখিনি গুটি চক পেট ভৰি গ'ল আৰু উঠৰ অৱস্থা চক গোটেই আঠা এইখিনি এৰুৱাতে এতিয়া বাৰ বাজিব এতিয়া আৰম্ভ কৰোঁ হাত আৰু উঠৰ পৰা আঠা এৰুৱাৰ কাম আঠা চাওক কেনেদৰে লাগি ধৰিলে একদম পূৰা আঠা আঠা গ'ল আৰু উঠত এইখিনি এৰুৱাতে এতিয়া বাৰ বাজিব কিন্তু হাতৰ সম্পূৰ্ণ আঠাটো যোৱাগৈ নাই আৰু সময় লাগিব অলপ কি ক'ব আৰু কঁঠাল খোৱাৰ এই মজা নে কি কয় কঁঠাল যি হওক বাৰু বতৰ যিহেতু বেয়া গতিকে একেলগে ওলাই যাব পৰা নাই আৰু এনেকৈ আৰু ঘৰৰ ভিতৰৰ পৰাই সোমাই থাকিলোঁ কিনো নতুন আৰু বিশেষ কিবা স্পেচিয়েল ব্লগ দিম নেকি কয় চ' গাইজ আজিলৈ ইমানেই আৰু জয় হিন্দ জয় আয় সম্পূৰ্ণ লগ পাম আকৌ নেক্সট ভিডিঅ'ত বাই বাই